আৰু অলপ দিওঁনে? নাই নালাগে। দাদাটো আহিবলৈ ইয়ালৈ সময়ে নাপায়। তই এনেকৈ পাৰিলে মাজে সময়ে আহি থাকিবি অ'। হ'ব, আহিম খুৰী। মা, দীপদাৰ বাবে ইয়াতে ছোৱালী এজনী চাব লাগিব। এতিয়াহে দীপদা ইয়ালৈ সঘনাই আহি থাকিব। আমি কিয় চাব লাগে? তালৈ মাক দেউতাকে চহৰত কিবা ছোৱালী নোচোৱাকৈ আছেনে? চালেই হ'বনে? মোৰোতো পচন্দৰ কথা এটা আছে। খুৰী, মিণ্টুৰ ভনীয়েক নিৰ্মালী যে, তাইও বৰ এজনী হ'ল দেই। এৰা, চুবুৰীটোৰ ভিতৰতেই জিলিকি থকা। তাই বৰ লক্ষী ছোৱালী অ'। পাছে নবৌকজনীহে একেবাৰেই দেখিব নোৱাৰে, অনবৰতে খোজ মাৰিয়েই থাকে। গাভৰু ছোৱালী এনেকৈ বন বনাই ঘূৰি ফুৰিলে মানুহে কি বুলি ক'ব? এইবোৰ সকলো ককায়েকৰ বাবেই হৈছে। এনে মৰম ঐ, আৰু মই সিফালে গেবাৰী খাটি মৰিছো। মই যে কিবা কৈ আছো মহাৰাণী কাণ সাৰেই নাই, জেতুকা লগোৱাতেই ব্যস্ত। বোলো পেলালি নে সেইবোৰ? আপুনি আহক, ভিতৰলৈকে আহক। তই ভিতৰলৈ যাবি নে মই আহিব লাগিব? বৌ, দীপদা আহিছে। আহক আহক, ভিতৰলৈকে আহক। বাৰু, মই এতিয়া যাওঁ। বৌ, আহিছো দেই। ভাল বাৰু, নিৰ্মালী। অঁ, তই তেওঁক বিদায় দি সোনকালে ভিতৰলৈ আহ। হ'ব মৌ, বলক, আপোনাক মই পদূলিলৈকে আগবঢ়াই দিম। হ'ব দিয়া। হ'ব বুলি ময়ো জানো, বলক। এইবাৰ কিমান দিন থাকিব? তিনিমাহ। বাপৰে, তিনিমাহ! একেবাৰে বিয়া বাৰু পাতিহে যাব নেকি? ভাবিছো পিছে ছোৱালীজনীয়ে বা মত দিয়ে নে নিদিয়ে। ছোৱালীক সুধিছে জানো? নাই, পিছে এতিয়া ভাবিছো ছোৱালীক সুধিয়ে দিওঁ নেকি। তাকেই কৰক, প্ৰথমতে ছোৱালীৰ মতটো জানি লওক। মত দিলে শুভস্য শীঘ্ৰম। মই তাকেই কৰিছো, পিছে তাকেই সুধিবলৈ। ছোৱালীজনী কাইলৈ নৈৰ ঘাটলৈ যাব লাগিব, বিয়লি 4 বজাত। তুমি বাৰু কি ভাবা, ছোৱালীজনী কাইলৈ আবেলি 4 বজাত নৈ ঘাটলৈ যাবনে? মইনো বাৰু কেনেকৈ জানো? আপুনি কি হ'ল দীপ, যাৱ নেকি? অঁ, ঠিক আছে, যা, পিছত লগ পাম। যাওঁ দিয়া। গৈছো বৌ।